ডিৱাই বিহুৰাণীলে অহাৰ সবৰে এটা সপোন থাকে, মোৰো আছে, প্ৰত্যেকগৰাকী বিহু নাচনীৰে আছে। মই ইয়াত খিতাপটি ল'ব পাৰিম নে নাজানো, কিন্তু এই বিশিষ্ট বিচাৰক মণ্ডলীৰ পৰা কিবা এটা শিকি যাম বুলি আহিছোঁ। আপোনাৰ আৰু মোৰ এটা ডাঙৰ সম্বন্ধ আছে আচলতে, জানে নেকি? আপুনিও সন্দিকৈ ছোৱালী মহাবিদ্যালয়ৰ ছাত্ৰী আছিল আৰু এতিয়াও বাইদেউহেঁতে আপোনাৰ কথা সদায় কয়। আচলতে মই ভাবি থাকোঁ, মই কথা পাতিম সেনে আপুনি সুধিছে, মই ভাবিছিলোঁ কওঁ নেকি কথা পাতিম, কিন্তু নক'লোঁ আৰু। IVF DY Bihurani Season 11 presented by Indira IVF, driven by Renault Guwahati in association with Topsum Cement, sponsored by Nipco Taj Pipes and Tanks and Ratnakubir.